বিশিষ্ট শিক্ষাবিদ, সমাজকৰ্মী, লিখক, অৱসৰপ্ৰাপ্ত অধ্যাপক সম্পূৰ্ণানন্দ তালুকদাৰৰ শনিবাৰে পৰলোক প্ৰাপ্তি ঘটে। মৃত্যুৰ সময়ত তেখেতৰ 87 বছৰ হৈছিল। প্ৰায় 6 ফুট 6 ইঞ্চি ওখপাশ এক অনন্য ব্যক্তিত্বৰ অধিকাৰী তালুকদাৰৰ মৃত্যুত শোকত স্তব্ধ হৈ পৰিছে তেওঁ শিক্ষা প্ৰদান কৰা প্ৰাক্তন ছাত্ৰ ছাত্ৰীকে ধৰি সমাজৰ সকলো স্তৰৰ লোক। উল্লেখ্য যে বজালিৰ এটি অনুষ্ঠান সদৃশ এই বৰেণ্য ব্যক্তিগৰাকী গুৱাহাটীৰ দিছপুৰৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ বাৰ্ধক্যজনিত কাৰণত দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ থাকি শনিবাৰে পৰলোক প্ৰাপ্তি ঘটে। বজালি জিলাৰ বামাঘাটা গাঁৱত 1934 চনৰ 15 আগষ্টত জন্মগ্ৰহণ কৰি পুথিমাৰী গাঁৱত থাকিবলৈ লয় যদিও পাছলৈ পাঠশালা জ্যোতিনগৰ স্থানীয়ভাৱে বসতি স্থাপন কৰে। বিশিষ্ট শিক্ষাবিদ, লেখক, বজালি মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অৱসৰী অধ্যক্ষ, বজালি মহাবিদ্যালয় পৰিচালনা সমিতিৰ প্ৰাক্তন সভাপতি তথা পাঠশালা মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক হোৱাৰ উপৰিও প্ৰতিষ্ঠাপক অধ্যক্ষ, বজালিৰ সমাজ জীৱনৰ অন্যতম কাণ্ডাৰী শ্ৰদ্ধেয় সম্পূৰ্ণানন্দ তালুকদাৰদেৱৰ বিয়োগত বজালি জিলা প্ৰশাসনে গভীৰ শোক প্ৰকাশ কৰিছে আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰিছে। এই শোকবাৰ্তাত উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱাই কয় যে তালুকদাৰদেৱৰ বাগ্মিতা আৰু সকলো বিষয়ত থকা তেখেতৰ জ্ঞান সমৃদ্ধ চেতনাই সৰ্বস্তৰৰ লোকক মুগ্ধ কৰাৰ উপৰিও ব্যক্তিত্বৰ সৰলতাৰ ভৃষণেৰে বজালিৰ সমাজ জীৱনত উজলি উঠা তালুকদাৰদেৱৰ বিয়োগ সমাজৰ অপূৰণীয় ক্ষতি। একেই বাৰ্তাতেই উপায়ুক্তগৰাকীয়ে তালুকদাৰদেৱৰ পুণ্যাত্মাৰ শান্তিও কামনা কৰিছে। বজালিৰ এজন বিশিষ্ট সমাজকৰ্মী, অভিভাৱক স্বৰূপ উপানন্দ তালুকদাৰ ছাৰ আমাৰ মাজৰ পৰা নাই, গুচি গ'ল। তেখেতৰ বিদায়ী আত্মাৰ আমি সৎপতি কামনা কৰিছোঁ। আশা ৰাখিছোঁ তেখেতে বজালিৰ আকাশৰ উজ্জ্বল নক্ষত্ৰ হৈ জ্বলি থাকি বজালিক মাৰ্গদৰ্শন দিব। তেখেতৰ তত্ত্বাৱধানত যিধৰণে আমাৰ সমাজখন আগুৱাই গৈছিলে, শিক্ষাৰ ক্ষেত্ৰতে হওক বা সামাজিক ক্ষেত্ৰতে হওক, ঠিক একেধৰণে তেখেতে আমাক আশীৰ্বাদ কৰিবলৈ আশা কৰিছোঁ। আৰু আমি আশা ৰাখিম ভৱিষ্যত প্ৰজন্মই তেখেতৰ যিসমূহ মাৰ্গদৰ্শন আছিলে, তেখেতৰ যিসমূহ প্ৰচেষ্টা আছিলে, সেইসমূহ পুনৰ আমাৰ আমি কৃতকাৰ্য কৰিবলৈ সক্ষম হওক আৰু তেখেতক আমি আজি বজালিবাসী মিহমান হৈছোঁ আৰু তেখেতক আমি শ্ৰদ্ধাৰে স্মৰণ কৰোঁ। বজালিৰ পৰা কৈলাশ চৌধুৰীৰ ৰিপৰ্ট, নিউজ নেক্সট।